নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক স্বাগতম জনাইছোঁ মোৰ অন্য এটা ধামাকাদাৰ ভিডিঅ'লৈ। তো আজি ভিডিঅ'টো দেৰি নকৰি আপোনালোকে লাষ্টৰলৈকে চাই থাকক। তো আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আমি। তো বলক এতিয়া মই চাহটো খাই লওঁগৈ। তো চাহ এটা খাই পানি ভিডিঅ'টো আৰম্ভ কৰিম। আহক এতিয়া আমি চাহটো খাই লওঁ। এতিয়া মই চাহটো পাই গ'লোঁ, চাহটো অলপ খাই লওঁ। খাই লোৱাৰ পাছত ভিডিঅ'টো আৰম্ভ কৰি আছোঁ। তো চাহটো খাই লওঁ, খাই লোৱাৰ পাছত ভিডিঅ' আৰম্ভ কৰি আছোঁ। যদি শুই উঠি যদি চাহকণ নাখাওঁ মনটো ভাল লাগি নাথাকে, সেইকাৰণে চাহটো খাই লৈছোঁ। আৰু যদি চাহকণ নাখাওঁ তেতিয়া মনটো কিবা চেলেং ভেটেং লাগি থাকে, সেইকাৰণে চাহটো খাই দিলে মনটো ফ্ৰেছ হৈ যায়। সেইকাৰণে চাহটো খাই লৈছোঁ। মই যাব লাগিব ধান খুন্দাবলৈ। তো চাইকেলখন উলিয়াই লওঁ এতিয়া। তো এতিয়া চাইকেলখন উলিয়াই ল'লোঁ, এইখন চাইকেলখনটো ইয়াত ধানকেইটা উঠাম। উঠাই লোৱাৰ পাছত যাম আমি মেললৈ যাম। চাই থকা ভিডিঅ'টো তো বলক ধান আনো। চাইকেলখন উলিয়ালোঁ যদিও চাইকেলখনৰ তললৈ চাওঁ, চাইকেলখনত পামি নাই। এতিয়া ভালকৈ গাটো ধুই উঠি আহিলোঁ। তো এখেতে ধুই আছে, মানে এখেতে এইটো জাপ মাৰিছে ইয়াৰ। তো গা ধুই হৈ গ'ল। গা ধুই পানি ভালদৰে গা চা মুচি আমি বামলৈ উঠি আহিলোঁ। তো আজি ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ। তো আৰু মোৰ আহিবলগীয়া ভিডিঅ'বিলাক পাবলৈ কাৰণে ন'টিফিকেশ্যনটো অন কৰি থৈ যায়।